কি খবৰ সকলোৰে ভালনে? বৰ্তমান মই যোৰহাট টাউনৰ মাছমজিয়াত উপস্থিত আছোঁ। ফাৰ্চিলিটিত এটা ব্যতিক্ৰমী ফটোশ্বুট কৰিবৰ বাবে ফাৰ্চিলিটিত উপস্থিত হৈছোঁ আৰু মই আহিছোঁ মেকআপ কৰিবৰ বাবে। এটা ফটোশ্বুট হ'ব, আপোনালোকক দেখুৱাম। এজন ল'ৰাই সেই শ্বুটটো কৰিব আৰু তাক মই এজন ল'ৰাৰ পৰা মানে ছোৱালীলৈ পৰিৱৰ্তন কৰিম। কেনেধৰণে কৰিম সকলোবিলাক আপোনালোকক দেখুৱাম। চাই থাকিব সকলোৱে মোৰ ইউটিউব চেনেল মাইনা অনুপম মিনতি। শ্বুটটো চাই লওক, মই চেৰাম লগাৰ বাবে কৈছোঁ। বৰ্তমান মুখত চেৰাম লগাই আছে, তাৰপাছত দেখুৱাম আপোনালোকক। সকলোৱে চাই থাকিব কেনেকৈ এজন ল'ৰাক ছোৱালীলৈ পৰিৱৰ্তন কৰিম। এয়া আৰম্ভ কৰিছোঁ আৰু কাম পুৰা সকলো কামে কামে ব্যস্ত। বৰ্তমান এয়া ফাউণ্ডেশ্যনটো মিলাই আছোঁ মেকআপ কৰি হৈ গৈছে। সেইটো দেখুৱাই দিয়া ধুনীয়াকৈ মই দি দিয়া। এয়া ইফালে চাওঁ, গালখন ধুৱাই দিয়া। ধুনীয়া লাগিছে বহুত। আৰু এয়া দেখুৱাইছো আমাৰ আজি ব্যতিক্ৰমী মডেল। এয়া তোমাৰ অনুভৱ কেনেকুৱা হৈছে আজি? আগতে কৰিছা নেকি এনেকে? আগতে বহুত দিনৰ আগতে কৰিছিলোঁ। অ, ধুনীয়া লাগিছে চব। আৰু এই ড্ৰেছটো দিছে আমাৰ বাগৰাকী, মই দেখুৱাইছোঁ ৰ'ব। এয়া বায়ে ড্ৰেছটো ধুনীয়াকৈ ডিজাইন কৰিছে। ড্ৰেছটো সুন্দৰ লাগিছে। ড্ৰেছটো আপোনাৰ আপোনাৰ নামটো কি আছিলে? আপিনিতা। আপিনিতা ন? কেনেকুৱা অনুভৱ আপোনাৰ আজি আপোনাৰ মডেল গৰাকীক লৈ? মই ধ্ৰুৱ আহিছে, চৰি। মই ইয়াৰ লগত আগতেও কাম কৰিছোঁ, গৌৰৱ মোৰ লগতে আছিলে। বহুত দিন আমাৰ মানে কাম হোৱা নাই, কিন্তু আমি দুটা সদায় কানেকশ্যনত থাকোঁ, লগত সদায় শ্বেয়াৰ কৰিয়ে থাকোঁ। মই মাতিলোঁ যে এদিন আহা, সদায় ইমান দিন ধুনীয়া ধুনীয়া বনাই থাকা, এদিন দোকানৰ ড্ৰেছ পিন্ধি তুমি এবাৰ বনাই ৰীল এটা বনোৱা, ভাল লাগিব। ভাল লাগিছে, আমাৰো ভাল লাগিছে। আৰু বহুত ধুনীয়া সুন্দৰ শাড়ীখনৰ ডিজাইনটো, ৱৰ্কবিলাক ভাল লাগিছে শাড়ীখনৰ। সম্পূৰ্ণ হৈ গ'ল, এতিয়া আমি শ্বুট কৰিবৰ বাবে গৈ আছোঁ নিমাতী ঘাটলৈ। তাত গৈ জাষ্ট ফটোশ্বুট কৰা হ'ব, দেখুৱাম সকলোকে, চাই থাকিব। আৰু আমাৰ এই অনুষ্ঠানটো কেনেকুৱা পাইছে আপোনালোকে জনাব, মানে আমাৰ এই আজি ব্লগটো কেনেকুৱা হয় জনাব। আন সময়ত আজিলৈকে কোনো হয়তো এনেকৈ বনোৱা নাছিলে আমাৰ, আজি প্ৰথম বনাইছোঁ। এয়া মডেলৰ পৰা আমি আহি আছোঁ বৰ্তমান, আহি আছোঁ টাউনৰ মাজত খোজকাঢ়ি। সেই নিমাতীঘাট পাই গ'লোহি। এয়া আমাৰ মডেলজনী নামিছে আজি শ্বুট কৰিবৰ বাবে। এয়া চাওক, আমাৰ শ্বুট হৈ আছে লৈ। আমাৰ আজি মডেল ফোনত, কিমান সুন্দৰ পৰিৱেশ। ফটো শ্বুট কৰিছে দেই, ফটো বোলে আজিয়ে লাগিব তেখেতক। আহি আহি আমি ফাৰ্চিলিটিত উপস্থিত হৈ গ'লোহি। এয়া বহুত ডিজাইনৰ, নতুন নতুন ডিজাইনৰ কাপোৰ আহিছে আৰু এতিয়া কাপোৰবিলাকৰ 70% অফ দি আছে। আহিব সকলো, বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে, শাড়ীৰ পৰা ধৰি লেহেংগাৰ পৰা ধৰি সকলোবিলাক কালেকশ্যন আছে। আমি আজি বহু দিনৰ পিছত লগ পালোঁ গৌৰৱ আৰু মই, আৰু গৌৰৱ আগতেও মোৰ কাৰণে কৰিছে। মাজতে আমাৰ 3 বছৰমান লকডাউন আমি কানেকশ্যন নাছিলে, কিন্তু অবাদা ফোনত আমি সদায় কণ্টেক্টত থাকোঁ। মই তাক ক'লোঁ, তাৰ ৰীলবোৰ দেখি থাকোঁ, ভিডিঅ'বোৰ চাই থাকোঁ, যে আহা এদিন আমাৰ দোকানৰ ড্ৰেছ পিন্ধি, শাড়ী পিন্ধি তুমি ধুনীয়াকৈ শ্বুট কৰিবা, শ্বুট এটা কৰাহি। চ' আজি বহুত ভাল লাগিলে, তাক বহুত ধুনীয়া লাগিছে। আৰু সিও নিজে সুখী হৈছে আপোনাৰ ডিজাইন কৰা কাপোৰবোৰ পিন্ধি পেলাই কৈছে। আৰু আপুনি এনেকে এইটো লাইনত জড়িত হোৱা আজি কিমান দিন হ'ল আপোনাৰ? 5 বছৰ হ'ল ন? আৰু এতিয়া কিবা অফাৰ চফাৰ চলি আছে নেকি? আমাৰ ইয়াত এতিয়া চলি
ভাল লাগিলে লগ পাই আপোনাক বোলো ফাৰ্ষ্ট টাইম লগ পাইছো যদি আপোনাৰ লগত কথা পাতি কিবা প্ৰথম দিনা অনুভূতিগত নালাগিলে যেন আগত বহুত আগৰ পৰাই লগ পাই আছো বহুত ফ্ৰী হয় বা আহিব সকলোতে বা ব্যতিক্ৰমী ফটোশ্বুট কৰি ঘৰ পাই গ'লোহি আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোক সকলোৱে কমেণ্ট কৰি জনাব আৰু নতুন নতুন ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰি থব বাই আকৌ লগ আহি আছে এটা নতুন ভিডিঅ' লৈ চাই থাকিব সকলোৱে বাই বাই।